নমস্কাৰ বন্ধু বান্ধৱীক, আজি আকৌ এবাৰ আপোনালোকৰ মাজত কিবা ইণ্টাৰেষ্টিং কুৱেশ্যন আনচাৰ লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে আজি বোলো ভাল পাব। আজি এক নম্বৰ প্ৰশ্নটো হৈছে, কিমান চনত কুতুব মিনাৰ নিৰ্মাণ কৰা হয়? ইন হাউ মেনি ইয়াৰ্ছ ৱাজ দ্য কুতুব মিনাৰ বিল্ড? আপোনালোকৰ অপশ্যনসমূহ হৈছে এ 1239, বি 1240, চি 1245, ডি 1250। ইয়াৰ উত্তৰটো হৈছে এ 1239। ইনৰ প্ৰশ্নটো হৈছে, জি এছ টি প্ৰথম কোনখন দেশে আৰম্ভ কৰিছিল? হুইচ কাউণ্ট্ৰি ষ্টাৰ্টেড জি এছ টি ফাৰ্ষ্ট? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক ফ্ৰান্স দেশে, খ উত্তৰ কোৰিয়া, গ জাপান, ঘ ভাৰত। ইয়াৰ উত্তৰটো হৈছে ক ফ্ৰান্স দেশে। তিনি নম্বৰ প্ৰশ্নটো হৈছে, ভূটানৰ ৰাষ্ট্ৰীয় পক্ষী কি হয়? হোৱাট ইজ ভূটানছ নেশ্যনেল বাৰ্ড? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক কপৌ, খ কাউৰী, গ পাৰ, ঘ ভাটো। ইয়াৰ উত্তৰটো হৈছে খ কাউৰী। চাৰি নম্বৰ প্ৰশ্নটো হৈছে, পৃথিৱীৰ ভিতৰত আটাইতকৈ বহল নদীখনৰ নাম কি? হোৱাট ইজ দ্য নেম অফ দ্য লাৰ্জেষ্ট ৰিভাৰ ইন দ্য ৱৰ্ল্ড? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক কংগো নদী, খ আমাজন নদী, গ নাইজাৰ নদী, ঘ নীল নদী। ইয়াৰ উত্তৰটো হৈছে খ আমাজন নদী। পাঁচ নম্বৰ প্ৰশ্নটো হৈছে, স্বাধীন ভাৰতবৰ্ষত এতিয়ালৈকে কিমানজনক ফাঁচি দিয়া হৈছে? হাউ মেনি হেভ বিন হেং চ' ফাৰ ইন ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়া? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক 55 জনক, খ 57 জনক, গ 65 জনক, ঘ 67 জনক। ইয়াৰ উত্তৰটো হৈছে 57 জনক। ছয় নম্বৰ প্ৰশ্নটো হৈছে, কোনটো কোম্পানীয়ে ভাৰতবৰ্ষত প্ৰথম ইণ্টাৰনেট আৰম্ভ কৰিছিল? হুইচ কোম্পানী লঞ্চ দ্য ফাৰ্ষ্ট ইণ্টাৰনেট ইন ইণ্ডিয়া? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক বি এছ এন এল, খ মটৰলা, গ জিঅ', ঘ আইডিয়া। ইয়াৰ উত্তৰটো হৈছে ক বি এছ এন এল কোম্পানীয়ে। সাত নম্বৰ প্ৰশ্নটো হৈছে, বিশ্বত প্ৰথম কেতিয়া চিনেমা নিৰ্মাণ কৰা হৈছিল? হোৱেন ৱাজ দ্য ফাৰ্ষ্ট ফিল্ম মেড ইন দ্য ৱৰ্ল্ড? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক 1885 চনত, খ 1888 চনত, গ 1890 চনত, ঘ 1895 চনত। ইয়াৰ উত্তৰটো হৈছে খ 1888 চনত, 1888। আঠ নম্বৰ প্ৰশ্নটো হৈছে, ভাৰতবৰ্ষৰ ৰাষ্ট্ৰীয় মিঠাই কি? হোৱাট ইজ দ্য নেশ্যনেল চুইটনেছ অফ ইণ্ডিয়া? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক ৰসগোল্লা, খ জেলেপি, গ পেৰা, ঘ বৰফি। ইয়াৰ উত্তৰটো হৈছে খ জেলেপি। আজি ন নম্বৰ প্ৰশ্নটো হৈছে, কি গছৰ তলত ফুলে মানুহৰ মৃত্যু হ'ব পাৰে? আণ্ডাৰ হুইচ ট্ৰী কেন পিপুল ডাই ইফ দে স্লিপ? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক আমলখি, খ কঁঠাল, গ নিম, ঘ আম। বন্ধু বান্ধৱীসকল, আমাৰ চেনেলটো ছাবস্ক্ৰাইব আৰু ভিডিঅ'টো লাইক কৰি দিব, ধন্যবাদ। ইয়াৰ উত্তৰটো হৈছে গ নিম গছৰ তলত ফুলে। আজি দহ নম্বৰ প্ৰশ্নটো হৈছে, আধাৰ কাৰ্ডত কিমানটা সংখ্যা থাকে? হাউ মেনি নাম্বাৰ্ছ আৰ দেয়াৰ ইন দ্য আধাৰ কাৰ্ড? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক 15টা, খ 12টা, গ 14টা, ঘ 16টা। ইয়াৰ উত্তৰটো আপোনালোকে কমেণ্ট এটা কৰি জনাই দিব। তেনেহ'লে আজিলৈ ধন্যবাদ।